এই ৰব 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 আপোনালোকে ভাবিছে চাগে ক'ত ন হঠাতে আহি উল্লাক ল'ৰাটোৱে মানে গাড়ীৰ ভিতৰত মানে আপোনালোকে আজি এঠাইত লৈ যাম চাই থাকক তো মোটামুটি পাম আৰু আমি প্ৰফেচনেল ভিডিঅ' বনাইছোঁ না বেছি তাৰে আগতে আপোনালোকে লাইন চাওক না লাইন মানে য'ত আহিছোঁ চাওক না লাইন বাপৰে ক'ৰ পৰা আজি লাইন ধৰিছে পৰিৱেশটো চাওক বা কি মজা মানে মই আজি আহিছোঁ দাৰাগাঁৱত কিন্তু ৰোড ইমান বেছি কলা হ'ব লাগিব এইটো গম পাইছোঁ আৰু আহিছোঁ মই দাৰাগাঁৱত য'ত আপোনালোকে বাক্সা জিলাৰ এখন এনেকুৱা এটা ঠাই য'ত আপোনালোকে ফ্ৰীতে একোলেণ্ডৰ নিচিনা মজা ল'ব পাৰিব আপোনালোকক যেতিয়া মই আগুৱাই লৈ যাম আপোনালোকে দেখা পাব কিন্তু তাৰে আগতে গাড়ী চাওক না যেন মানে আপোনাৰ কি ক'ম আৰু যেন কিবা ৰাস্তা চাব আইন লাগিছে নলবাৰীৰ ৰাসত নিছে যেনেহেন মানুহ হয় তাৰমানে পূৰা ছেইম টু ছেইম সিমানে মানুহ চাৰিওফালে জহায়াত দেখি মাথাটো ঘূৰে হয়াত দেখি গাড়ী চাই না আৰু আহিলেহে আপোনালোকে গম পাব আবার আমি গা ধুবাই না বললো চাওক না একোলেণ্ডৰ নিচিনা পুৰা কি ধুনীয়াকৈ পানীটো বৈ আহিছে য'ত মানুহবিলাকে ফ্ৰীতে গা ধুই আছে আৰু পানীটো সঁচাকৈ একদম নেচাৰেল ঠাণ্ডা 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 পানী তাৰমানে ইয়াতে যদি আপোনালোকে নাহাকে এই ফিলটো ল'ব নোৱাৰে পৰি মৰিলে তো ইয়াতে যদি নাহাকে আপোনালোকে আহক নেচাৰেল একোলেণ্ড হয় চাওক না এবাৰ পৰিৱেশটো চাওক যদিও মই এইখিনি ঠাই ফ্ৰী বুলিও কৈছোঁ তথাপিও আপোনালোকৰ এটা পইচা যাব বাইক এখনত 50 টকা কৰি আৰু যদি আপোনালোকে কাৰত আহে তেনেহ'লে আপোনালোকৰ 200 টকা কৰি লৈছে আহক আপোনালোকৰ লোকেল একোলেণ্ডৰ মজা লওক গাঁৱতো বিহু হ'বই মানে মোটামুটি আমি 1-2 ঘণ্টাৰ মানে অলপমান গা চা ধুম আৰু তাৰপিছত ডাইৰেক্ট ঘৰ এতিয়া মই এই সুন্দৰ ঠাইখিনিৰ লোকেশ্যনটো কৈ আছোঁ ঠাইখিনিৰ নাম হৈছে দাৰাগাঁও আৰু সেইফালে ভূটান আপোনালোকে দেখিছে সেইফালে পাহাৰৰ মাজৰ সেইফালে ভূটান আৰু এইফালে আমাৰ ইণ্ডিয়া আৰু এই যিটো আপোনালোকে নদী দেখিছে এইটোত যদি আপোনালোকে আহিব লাগে তেনেহ'লে এড্ৰেছটো হৈছে বাক্সা জিলাত আৰু মছলপুৰ পাৰ হোৱাৰ পিছত আপোনালোকে এই ঠাইখিনি পাব আৰু ইয়াতে খোৱা লোৱাৰ ব্যৱস্থা আছে য'ত আপোনালোকক দেখুৱাই দিছোঁ তাতে আপোনালোকে খোৱা খাব চাব পাৰিব আৰু আৰু মজা ভিডিঅ' মজা লোকেশ্যন এই ভিডিঅ' বুলি ক'লোঁ মজা লোকেশ্যন একদম ঠাণ্ডা ঠাণ্ডা পানী কুল কুল হৈ যাওক ইয়াতে আহক গা ধুৱক ফ্ৰেছ হৈ যাওক আৰু এনেই মানুহবিলাকৰ টেনশ্যন চলি আছে এনেই কবেৰ কিবা আৰু আৰু এই টেনশ্যনৰ মাজত এই গৰমত আপোনালোকে আহক গা ধুৱক আমি যাওঁ আপোনালোকক বেছি দীঘল কৰা নাই ভিডিঅ'টো আৰু কি জানে মোৰ মোবাইলটো ৱাটাৰ প্ৰুফ নহয় না তো বেছিকৈ পানীৰ মাজত ভিডিঅ' মোবাইল চোবাইল লৈ যাওঁ নাই এতিয়া ডাঙৰ ডাঙৰ ইউটিউবাৰৰ কথা বেলেগ দিয়কচোন গোপ্ৰ' পানীৰ তলতো ভৰাই দিব পাৰে তো বন্ধু বান্ধৱসকল যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি নিশ্চয় কৰিব টাটা বাই বাই